নমস্কাৰ, আজি স্বাগতম জনাইছোঁ সৌৰভ আৰ্ট চেনেললৈ। আজি বিশেষ এটা অনুষ্ঠান, লাইভ পেইণ্টিং কৰিব। মোৰ লগত আছে অভিজ্ঞান দত্ত, তেওঁ আজি এটা ছবি আঁকি দেখুৱাব আপোনালোকক। আৰু ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কিবা ভুল আছে আপোনালোকে কমেণ্টত জনাব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো টিপি দিব। ঠিক আছে, ধন্যবাদ, বলক আমি ভিডিঅ'টো। Thank you.
আনন্দিত হলো। ইয়াত যদি ক'ৰবাত ভুল ভ্ৰান্তি হৈ গৈছে আপোনালোকে কমেণ্টত জনাব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব।